আমি বাটাবাৰী ৰেঞ্জৰ পৰা অকস্মাতভাৱে ফোন আহিলে মেডাৰ পৰা। তাৰপিছত আমি গ'লোঁ যে খবৰ আহিল কি যে এটা মানে শগুন মানে ৰাইজে মানে উদ্ধাৰ কৰি কিনে শগুনটো মানে সিহঁতে ৰাখি থৈছিলে। তাৰপিছত খবৰ পোৱাৰ পিছত আকস্মিকভাৱে আমি তাত গ'লোঁ স্পটত। স্পটত যাই চাই কিনে বস্তুটো হয়। তাৰপিছত তাত আমি মানে চিন্তা কৰি চালোঁ যে তাৰ মানে জি পি এছ লগোৱা আছে, মানে এণ্টিনেটাৰ এডাল তাৰ এডাল মানে লগোৱাই আছে পাখাত। কিন্তু আমি মানে প্ৰথম মানে গম পোৱা নাছিলোঁ। তাৰপিছত আমাৰ মানে ডি এছ পি ছাৰ আহিলে, মানে বৰমা থানাৰ পৰা আহিলে। অহাৰ পিছত আমি একেলগে কথাখিনি গম পালোঁ যে ফোন কৰা কৰিকে ৰাণীৰ পৰা এই বস্তুটো তাৰমানে এৰা দিছে সিহঁতে, মানে কিবা এটা জি পি এছ প্ৰশিক্ষণৰ কাৰণে এৰি দিছে। কিন্তু কি কাৰণে আমি ধৰিব পৰা নাই, কিন্তু আমি উদ্ধাৰ কৰি আনিলোঁ। তাৰপিছত ৰাণীৰ মানে এই ডিপাৰ্টমেণ্টৰ পৰা গম পালে। তাৰপিছতে গম পোৱাৰ পিছত বস্তুটো আমাক আনি আজি ৰাখিব দিছে, কালি সিহঁতে আহি পেলাই আমাৰ মানে বাটাবাৰী ৰেঞ্জৰ পৰা সিহঁতে লৈ যাব। মানে শগুনটো ৰাণীৰ পৰাই মানে নোহোৱা হৈছিল? ৰাণীৰ পৰা নোহোৱা মানে সিহঁতে এৰি দিছে, মানে কেইবাটাও শগুন এৰি দিছে। তাৰমানে জি পি এছ কিবা এটা মানে পৰীক্ষামূলক ব্যৱস্থাৰ কাৰণে নেকি সিমানটো আমি নাজানো। গতিকে সিহঁতে কিন্তু এডভান্স আমাক জনোৱা নাছিলে, কিন্তু থানাৰ মানুহ বোলে জনাইছে এইটো গম পালোঁ। কিন্তু তাৰপিছত আমি নেক্সট ৰাইজৰ পৰা পাব্লিকৰ পৰা আমি গম পালোঁ, পাই কিনে আমি তাক উদ্ধাৰ কৰি আনিলোঁ আজি। মানুহৰ ঘৰত উদ্ধাৰ হৈছে নেকি? মানুহৰ ঘৰ নহয়, পথাৰত পালে। পথাৰত গছ এডাল আছিলে, সেই গছত সি আছিলে। তাৰ পৰা সি পৰিল ডাউনত, নামিলে। নামাৰ পিছত মানে তাৰে পাব্লিকে তাক উদ্ধাৰ কৰি আনি বান্ধি থৈছিলে।